মই এতিয়ালৈকে টোটেল এইটো মাহত তিনিজনী ছোৱালীক ভাল পাবলৈ সুধিলোঁ হা, আৰু তিনিজনীয়ে নেক টু নেক মোক পূৰা মুখতে মনা কৰি দিছে যে প্ৰথমজনী এই বুলি মনা কৰিলে হা, তুমি মানুহটো কোলা, তোমাৰ লগত বিয়া হ'লে মোৰ ল'ৰা ছোৱালীটাও কোলা হ'ব। ঠিক আছে, তাইৰ কথাটো মানি ল'লোঁ, মই কোলা, ঠিক আছে, একো প্ৰব্লেম নাই। তাৰপৰা ছেকেণ্ডজনীয়ে কৈছে কি, তুমি এটা মস্ত ভিক্ষাৰী, তোমাৰ লগত মই জীৱনটো কটাব নোৱাৰিম বোলে, মই বোলে বহুত ধনী ঘৰ লোৱা বিচাৰোঁ বোলে। ঠিক আছে, মই দুখীয়া সেইটোও মানি ল'লোঁ। তাৰপৰা তিনি নম্বৰটো কওঁ জানো, তিনি নম্বৰজনীয়ে মোক কি বুলি মনা কৰিলে, কাৰণ পাৰ্চনেল বাৰু কথাটো, তেও বুলি আপোনালোকক পৰিয়াল হিচাপত ভাবি মই কৈ দিছোঁ। তিনি নম্বৰজনীয়ে কৈছে কি, মই তোমাক যদি ভাল পাওঁ মোক ঘৰ পৰাটো খেদিব খেদিব, মোক বোলে গাঁৱৰ মানুহখিনিও খেদি দিব তোমাক যদি ভাল পাওঁ। তুমি এটা বোলে এনেকুৱা এটা বেকাৰ মানুহ, মই কেনে এনেকুৱাই বেকাৰ নে, ভাল নাপাওঁ তো ডাইৰেক্ট ক, সেইবোৰ কি কোলা দুখীয়া ভিক্ষাৰী ঘৰ পৰা খেদি দিব কি, এলা ভাল নাপাওঁ ডাইৰেক্ট কবি আকৌ, সেইবোৰ আংমাং কথা মই আগত বকিম দেবি, মাৰি দিম চকীটো খেলুৱৈ মিলি, কোলা সেইটো ময়ো মানিছোঁ, দুখীয়া সেইটো ময়ো মানিছোঁ, কিন্তু আংমাং কথা কৈ দিব মৰিয়াই মাৰি। মই শুনিছোঁ কি, তই বোলে পঢ়াত বোলে বহুত চোকা বোলে গণিতত, আইম এ টপাৰ টপাৰ, ইংলিছত দুবাৰ দুবাৰ লেট, অঁ ইংলিছত দুবাৰ, তেতিয়া শুন না, ইমান যোগ সিমান মাইনাছ তাই কিমান হ'ব, দুটা দুটা বয়ফ্ৰেণ্ড মানে, বাপৰে মোৰ টো ইমান সিমান মানে দুটা, আৰু তাইৰ মাজত মানে তাই ইকুৱেল লৈ, চৰি বন্ধুসকল, এইবোৰ কোনো লজিক নাই, কোনো হেৰি নাই, আপোনালোকে হাঁহিব মন গৈছে যদি হাঁহক, নহ'লে মোক নাহাঁহিলেও আমাৰ দুখ নাই, নাহাঁহিলেও আমাৰ দুখ, যদি হাঁহিবলৈ মন নাই তেতিয়া মোক আনচাবস্ক্ৰাইব মাৰি থৈ দিয়ক, একো অপশ্যন নাই আৰু নহ'লে আপোনালোকৰ হাতত, বাপৰে মোৰটো গাইছ, গান চান গাব নাজানো, অকণ সুৰত গাবি, এনেই আং বাং বকিন ধৰিবি, নহ'লে শুনি ল'বি, গান গাবলৈ নাজানো, এনেও নাজানো, ইণ্ডিয়ান আইডললৈ মাতিছিলে, মোৰ পইচা নাছিলে কাৰণে মই নগ'লো, মহিলা টিকেট কৰি দিলেহেঁতেন ন, তই যদি যাম বুলি কোৱাহেঁতেন, পইচাৰ অভাৱ তেতিয়া আমাৰ, চাওক বন্ধুসকল, দেওবাৰ আজি বাৰটা বাজিলে, দেওবাৰ বুলিকে এতিয়া চব্জি কাটিছেহে বাৰটা বজাত, এইবিলাক ময়ে কাটি দিলোঁ বাৰু আধা আধা, তাই এতিয়া আহি মেলি এনেই অকণমান কাটি দেখাইছে, ভাত একে সন্ধিয়া সময়ত খাম গাঁও, গধূলি খোৱা সময়ত দেওবাৰ দুটামান বজাত দিবা, দুপৰীয়া সাজো সাজত মাকে দুখ পালে বুলি, মাই দুখ পালে নি ধন, কত দুখ পালে মা, তুমি তেনেকে কৈ দিছা নি কাম, মা ক'লে ইমান মম, যাব উঠিছে নে নে যাব তুমি, আকৌ হাই মেলি ইয়াতে থৈ দিছা, অঁ ভালকৈ হা, হৈ গ'ল হৈ গ'ল, যাব উঠিলে যা, পেলাই দিয়ে যা, ধেৰ যাব উঠিলে, উঠিলে বোলো এগাল যাব উঠিলে, দেখিছে নে এগাল যাব উঠিলে, পেলাই দেখে যা, হৈ গ'ল, যা পেলাই দিয়েগৈ, হৈ গ'ল, তেনেকৈ মানুহ ঘৰ হয় নি পাগল, যোৱা এই যাবখিনি কৃষ্ণ কৃষ্ণ মই মুখতে পেলাই দিয়ে, এই তই মোবাইল চাই বহি থাক, ল'ৰাই কিমান কাম কৰিছে তই দেখিছ নাই, ঘৰ সাৰি মেলি মুচি মেলি আহিছে, মোবাইল অকণ চাবা নি, অঁ গেমো খেলিব নিদিয় তই, যা মিছাটো নকবি, আমাৰ ল'ৰা বিছনাখন পাৰ না, অ দন্দন দন্দন, এই বিছনাখন পাৰি দিয়া,